রাজ্যবাসী উলহ মালহেৰে পালন কৰিছে সেনেহৰ বহাগ বিহু। আজি বহাগৰ দ্বিতীয়টো দিন গোঁসাই বিহু হিচাপে উদযাপন কৰে সমগ্র অসমবাসীয়ে। ৰঙালী উপলক্ষে ঘৰে ঘৰে হুঁচৰি গাই গৃহস্থৰ মংগল কামনা কৰে গাঁৱৰ ৰাইজে। বসন্তৰ বিনোদীয়া পৰিবেশৰ মাজত নগৰে চহৰে এতিয়া বিহুৰ অনুষ্ঠানসমূহ আয়োজিত হৈছে। এইফালে প্ৰিয় শিল্পীৰ অনুষ্ঠান চাবলৈ নিশা প্ৰতিখন বিহুতলীত আচলতে এতিয়া ৰাইজৰ ভিৰ পৰিলক্ষিত হৈছে। এনেদৰে আচলতে ৰঙালীক লৈ ব্যাপক উৎসাহ উদ্দীপনা দেখা পোৱা গৈছে। যিহেতু চেনেহৰ বহাগ বিহু, হেঁপাহৰ বহাগ বিহু, ৰাজ্যবাসীয়ে হেঁপাহৰ বহাগ বিহু এতিয়া উলহ মালহেৰে পালন কৰা দেখিবলৈ পোৱা গৈছে। বহাগৰ দ্বিতীয়টো দিন আজি গোঁসাই বিহু হিচাপে সমগ্ৰ অসমবাসীয়ে উদযাপন কৰিছে। ৰঙালী উপলক্ষে ঘৰে ঘৰে হুঁচৰি গাই গৃহস্থৰ মংগল কামনা কৰে গাঁৱৰ ৰাইজে। বসন্তৰ বিনোদীয়া পৰিৱেশৰ মাজত নগৰে চহৰে বিহুৰ অনুষ্ঠানসমূহ আয়োজন কৰা হৈছে। এইফালে প্ৰিয় শিল্পীৰ অনুষ্ঠান চাবলৈ নিশা প্ৰতিখন বিহুতলীত এতিয়া ৰাইজৰ ভিৰ পৰিলক্ষিত হোৱা দেখা পোৱা গৈছে। যিসমূহ তেওঁলোকৰ দুখ দুৰ্গতি আছে বা ৰাজ্যবাসীৰ যিসমূহ অপায় মংগল আছে সকলোবিলাক যাতে দূৰ হয় তাকে লৈ এতিয়া দেখিবলৈ পোৱা গৈছে। গোঁসাই বিহু উপলক্ষে আজিৰ দিনটোত বিভিন্ন ধৰণৰ ঠাইৰ পৰা সত্ৰ, নামঘৰ, বিষ্ণু মন্দিৰ আদিত নাম কীৰ্তনেৰে মুখৰিত হৈ পৰিছে আৰু বিভিন্নজনে গৈ ভক্তগণ উপস্থিত হৈছে মঠ মন্দিৰত আৰু আশীষ বিচাৰিছে। আৰু এনেদৰে এক উলহ মালহ পৰিৱেশে বিৰাজ কৰিছে। এফালে যদি ঢোল পেঁপা গগনাৰ মাতে এতিয়া বিয়পি পৰিছে, ৰজন জনাইছে, ঢেঁকীৰ শব্দই কঁপাই তুলিছে ৰাজ্যবাসী, আৰু এফালে কুলি কেতেকীৰ বিননীয় এতিয়া বিনন্দীয়া পৰিৱেশৰ সূচনা কৰিছে। আজি গোঁসাই বিহু ইতিমধ্যে উল্লেখ কৰিছোঁ, গোঁসাই বিহুৰ দিনা এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা বিভিন্ন মঠ মন্দিৰ নামঘৰত ভক্তগণে ভিৰ লগাইছে। তেওঁলোকে নিজৰ জীৱনৰ যিসমূহ আশা আছে, আশাবোৰ যাতে পূৰণ হয় বা ঘৰৰ পৰিয়ালৰ ঠিক সকলোবিলাক ভালে পাৰ হয় বছৰটো, তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে আশীষ ল'বলৈ গৈছে। ৰঙালীৰ ৰঙত এতিয়া অসমীয়া মতলীয়া হৈ পৰিছে। পুৱাতেই সত্ৰ, নামঘৰ, মন্দিৰত সেৱা জনাই বছৰটোলৈ কুশল মংগল কামনা কৰিছে। নৈবেদ্য চাকি বন্তিৰে নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে। আৰু ইফালে আজি দেখা পোৱা যাব খন্তেকৰ পাছতে ইষ্ট কুটুম্বয়ে পৰস্পৰক আদৰ সেৱা সৎকাৰ কৰিছে, ইতিমধ্যে কৰিছে। পৰম্পৰা যিহেতু পৰম্পৰা ৰক্ষা কৰি এতিয়া ঠায়ে ঠায়ে ব্যাপক আয়োজন পৰিলক্ষিত হৈছে আজি গোঁসাই বিহু দিনা। আৰু এনেদৰে বসন্তৰ বিনন্দীয়া পৰিৱেশৰ মাজতে নগৰে চহৰে এতিয়া ভক্তগণৰ ভিৰ, শিল্পীসকলৰ অনুষ্ঠান অনুষ্ঠিত হৈ গৈছে। নিশা এতিয়া প্ৰিয় শিল্পীজনৰ সংগীতানুষ্ঠান চাবলৈ বুলি এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহৰ সমাগম ঘটা দেখা পোৱা গৈছে। কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীটো গণেশগুৰিয়ে হওক বা বিভিন্ন ঠাইত আচলতে বিহুৰ সংগীতানুষ্ঠান পৰিৱেশন কৰিছিল বিভিন্নজনে, বিভিন্ন শিল্পীক নিমন্ত্ৰণ জনাইছে সংগীত পৰিৱেশন কৰিবলৈ আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্নজনে ভিৰ লগাইছেহি। আৰু আজিৰ দিনটোত এনেদৰে বিভিন্নজন অৰ্থাৎ ভক্তগণ গৈ নামঘৰ, মঠ মন্দিৰত উপস্থিত হৈ যে নিজৰ দুখ দুৰ্গতিবোৰ যাতে দূৰ হয় বা নিজৰ যিসমূহ আশা আছে মনত পুহি ৰাখিছে সেইসমূহ যাতে পূৰণ হয় তাৰ প্ৰতি এতিয়া ভগৱানৰ শ্ৰীচৰণত আশীষ লৈছে বা সেৱা লৈছে।